Hello students, welcome to BEST. So আজি মই আহিছো এটা নতুন ভিডিঅ'ৰ সৈতে। আজি আমি পঢ়িবলৈ গৈ আছো আমাৰ টেক্সটবুকৰ এটা পয়েম যাৰ নামটো হৈছে A Tiger in the Zoo, which is written by Leslie Norris. So our poet Leslie Norris in this poem tells us about the difference in the living habitat of a tiger in the zoo and in the wild. So আমি পঢ়ো আহা পয়েমটো আমাক কিহৰ কথা কৈছে। Okay, so moving forward. Firstly, আমাক কৈছে in the first stanza, he stalks in his vivid stripes the few steps of his cage on pads of velvet quiet in his quiet rage. So ইয়াত আমাক poet কি ক'ব বিচাৰিছে? The poet is trying to tell us about the tiger. It's describing the tiger who is locked in the cell in the zoo. So zoo বন্দী হৈ থকা, ঠিক আছে, চিৰিয়াখানাত বন্দী হৈ থকা আমাক টাইগাৰটো কথা কৈছে। যেটা টাইগাৰটোক ডেছক্ৰাইব কৰিছে, কেনেকুৱা কি কৈছে আমাক চোৱা। কৈছে টাইগাৰটো এনেকে কি কৈছে যে এনেকে লাহে লাহে ইফালৰ পৰা সিফালে, বিকজ এটা জু এটা জেলত বন্দী হৈ আছে বুলি আমি ক'ব পাৰো টাইগাৰটোক, হয় নাই? চ' সিফালৰ পৰা সিফালে সি খোজকাঢ়ি আছে। when he is walking from here and there, তাৰ মানে বহুত লিমিটেড স্পেচ, okay, but তাৰ খোজত মাত নাই বুলি কৈছে। আৰু কি কৈছে? on pads of velvet quiet. so pads মানে তাৰ ভৰিৰ কথা কৈছে, ঠিক আছে, ভৰিৰ কথা কৈছে। velvet যোনটো হয় তাৰ স্কিনটো যিহেতু কোমল নোম আছে টাইগাৰ, ৰাইট, it has fur, তো মানে সেই কোমল ভেলভেট মানে কি তাৰ স্কিনটো, টাইগাৰটো স্কিনটো কথা কৈছে, যে যিহেতু তাৰ স্কিনটো মানে ভেলভেট লিখা কোমল বুলি কৈছে। Okay, and also it's trying to tell us about how the tiger is moving from here and there, ইফালে সিফালে এনেকে সি মানে এনেকে অহা যোৱা কৰি আছে, এনেকে এনেকে সি এনেকে অহা যোৱা কৰি আছে, ঠিক আছে, but there is no sound of his footsteps, সেইটো কথা আমাক কৈছে। Okay, so basically here the poet is describing the tiger who is locked inside the zoo, and it's telling us about how what the tiger is doing inside the zoo. কি কৰি আছে? ইফালৰ পৰা সিফালে slowly walk কৰি ঘূৰি ফুৰিছে in that very small space of the very cage, যোনটো চিৰিয়াখানাৰ যোনটো সি কেজটোত বন্দী হৈ আছে, তাত কি কৰি আছে তাৰ কথা কৈছে। সি কৈছে যে তাৰ বডিটোত কেতিয়াও কৈছে he stalks in his vivid stripes. Vivid stripes মানে কি, যিহেতু our tiger is striped, right? Black stripes is a tiger, so it's not like এটা plain color নহয়, বেলেগ বেলেগ stripes আছে, সেই stripes খিনি কথা কৈছে। So basically we can see here an image of the tiger is being painted in here, ঠিক আছে, টাইগাৰটো দেখিবলৈনো কেনেকুৱা কিনো কৰি আছে তাৰ বিষয়ে আমাক ইয়াত কৈছে। So let's look at the word meaning. Vivid stripes actually means bright beautiful stripes on the tiger's body. আৰু pads of velvet মানে কি soft paws that make no noise. So vivid stripes, তাৰ বডি থকা stripes খিনি টাইগাৰ দেখিবলৈ যেনেকুৱা হয়। Then pads of velvet, তাৰ paws খিনি পাঞ্জে বুলি যাক আমি হিন্দীত কওঁ, ঠিক আছে। আৰু কৈছে quiet rage. So quiet rage মানে কি, এতিয়া টাইগাৰটো একো মাত নিদিয়াকে ইফালৰ পৰা সিফালে ঘূৰি ফুৰিছে, বাট তাৰ মনৰ ভিতৰত খং উঠিছে। He is angry inside because he is being imprisoned. He is being imprisoned in a cage. Okay, so moving on, stanza 2 আমাক কৈছে he should be lurking in the shadow, sliding through long grass near the water hole where plump deer pass. এতিয়া আমাক poet এটো কৈছে যে সি কৰি থাকিব কি লাগিছিলে, এটা টাইগাৰে কৰি থাকিব কি লাগিছিলে আৰু কৰিছে কি, সেইটো কথা এটা ডিষ্টিংশন আমাক দেখাইছে। কি কৈছে? he should be মানে সি কৰি থাকিব লাগিছিলে, কি কৰি থাকিব লাগিছে? lurking. lurking মানে হৈছে hiding secretly waiting to attack. টাইগাৰে এনেকে জুপ পাতি থাকে ন, ৰখি থাকে যে কোনোবা এটা আহিব, তাৰপা কিবা এনিমেল এটা আহিব, তাৰপা এনেকে জুপিয়াই পিনি এটেক কৰিব, সেনেকে বোলে that's lurking, that's how a tiger hunts. Okay, এতিয়া কৈছে টাইগাৰে সেইবিলাক কৰি থাকিব লাগিছিলে, আৰু কি কৰিব লাগিছিলে? sliding through long grass মানে ঘাঁহৰ মাজে মাজে, in the wild, জংঘলৰ in the wild, ঘাঁহৰ মাজতে সি এনেকে লাহে লাহে যাব, একো আৱাজ নাথাকে, ঠিক আছে। So that's what he should have done. Water hole means a small pond or place where wild animals come to drink water. মানে এনেকা সৰু তোমাৰ পুখুৰী লিখা বা তোমাৰ ষ্ট্ৰীম লিখা হ'ব পাৰে, য'ত মানে বেলেগ সৰু সৰু এনিমেলছ বিলাকে পানী খাবলৈ আহে, ঠিক আছে। ত' সেইবিলাক পানী খাবলৈ আহে নহয়, সি তাৰ ওচৰে পাজৰে টাইগাৰ লুকাই থাকে, আৰু সেইটো দেখিলে শিকাৰ কৰিবলৈ সি মানে জঁপিয়াই দিয়ে, এটেক কৰে তেনেকে, ঠিক আছে। ত' সেই বস্তুৱে কৈছে this is something that tiger should have been doing. কি কৰিব লাগিছিলে? The tiger should have been like lurking in the shadows, লুকাই থাকিব, শিকাৰ হিৰণ ডিয়ৰ এটা দেখিলে সি জঁপিয়াই আহিব, এটেক কৰিব, খাব। Okay, that's how a tiger is. মানে টাইগাৰটো যেনেকা স্বভাৱ যোনটো হয়, তাৰ হেবিটেটটো কথা কৈছে আমাক। Okay, this stanza explains us how a tiger behaves in the wild. যেনেকে actually এটা ফ্ৰী টাইগাৰ কেনেকে বিহেভ কৰে, okay, তাৰ নিজৰ actual habitatত সি কেনেকে থাকিব, কেনেকে থাকে, কি কৰে। So this is what stanza 2 tells us about. Okay, so here poet তোমাক মানে
এনেকুৱা এটা সিনাৰি বা তোমাৰ ধৰি লোৱা নট সিনাৰি, এনেকুৱা এটা বস্তু পেইন্ট কৰি দেখাইছে, পোৰ্ট্ৰে কৰি দেখাইছে। Okay, a scene where what a tiger should do, what a tiger would have been done if he was in the wild. Okay, so next question, next stanza it says, he should be snarling around houses at the jungle's edge, baring his white fangs, his claws, terrorizing the village. কি কৈছে? Snarling মানে কি growling angrily, মানে এনেকে টাইগাৰটো যে ইফালৰ পৰা সিফালে ঘূৰি ফুৰে, ঘৰকে সাউন্ড এটা ওলাই, ঠিক আছে, গহীনকে সাউন্ড এটা ওলাই, so that is snarling. No, that's a sound made by the tiger. Okay, আৰু fangs মানে কি, টাইগাৰৰ জোঙা জোঙা দাঁতকেইটা সেইকেইটাকে fangs বুলি কৈছে। এতিয়া আমাক কৈছে যে সি কি কৰি থাকিব, বেসিক্যালি হি শুড বুলি কে যে তোমাৰ ষ্টেঞ্জা বিলাক আৰম্ভ হৈছে, সেইকেইটা ষ্টেঞ্জা তুমি চাবা, ইয়াত আগৰ ষ্টেঞ্জাটো হি শুডৰ পৰা আৰম্ভ হৈছিলে। So these are the stanzas where your poet is trying to tell you, no, the tiger is actually in the zoo, it's caged, okay, but সি যদি তাত নাথাকিলেহেঁতেন, তাত থকাৰ জেগাত টাইগাৰে কৰিব কি লাগিছিলে, ক'ত থাকিলেহেঁতেন, কি কৰিলেহেঁতেন, সেইটো বস্তু পোৰ্ট্ৰে কৰিছে। তো বেসিক্যালি here we see এটা distinction, sharp distinction দেখাইছে, টাইগাৰ এটা জুত থকা টাইগাৰ আৰু এটা মানে কি বুলি কয় ৱাইল্ডত থকা টাইগাৰৰ মাজত ডিফাৰেন্স ক'ত কেনেকে কৰি থাকে, আৰু সেই পাৰ্টিকুলাৰ যে টাইগাৰ হয় তাৰ কেনেকুৱা লাগিছে যে মই ইয়াত বন্দী হৈ আছো, ইয়াত নথকা হলে মই কি কৰি থাকিলোহেঁতেন, something like that, সেইটো বস্তু এখন পোৰ্ট্ৰে কৰিব ট্ৰাই কৰিছে। Okay, so ইয়াত কৈছে যে he should be snarling around houses at the jungle's edge, মানে জংগলৰ পুৰা চুকত ফালে, মানে ঠিক আছে, at the end of the jungle, য'ত মানে মানুহৰ ঘৰ বিলাক আৰম্ভ হয়, অকমান ভিলেজ বিলাক আৰম্ভ হয় ন, এই চাবা গাঁও বিলাক য'ত থাকে আগতে, গাঁও বিলাক এতিয়াও চাবা মানে জংগল পাৰ হৈ কাৰোবাৰ গাঁও চাও পায়, ঠিক আছে, চ সেনেকুৱা অকমান থাকে। তো কৈছে যে একদম জংগলৰ শেষত যোনখন গাঁও আছে, কেতিয়াবা আমাৰ হয় ন জংগল এৰিয়া বিলাকত ভালুক ওলাই, শিয়াল ওলাই, কিবা কিবি নিউজত আহিয়ে থাকে, হয় নে, টাইগাৰ ওলাই, কিবা হেৰি বাঘ ওলাইছে, কিবা ওলাইছে, চ বাঘ ওলাইছে খুব কয় সেই জংগলৰ ওচৰ এৰিয়া বিলাকত, ঠিক আছে, মোৰ নিউজত আহিয়ে থাকে, বাঘে আমুক কৰিলে তামুক কৰিলে। চ বেসিক্যালি এইটো বস্তু হয় যে মানে কি বাঘ চাঘ ওচৰত থাকিলে কি হয়, it roams around, okay, roams around the around the village, ৰাস্তাত ৰাতি ৰাতি মানে ৰাস্তাত ঘূৰি ফুৰে, snarling কৰে মানে, that means the sound that it makes, okay, when it moves around, গহীনকে আৱাজ এটা ওলাই। তো এইটোৱে কৈছে যে সি এইটো কৰি থাকিব লাগিছিলে, সি মানে মানুহ বিলাকক ভয় খুৱাই, terrorizing the village, মানে মানুহ বিলাকক ভয় খুৱাই থাকিব লাগিছে। টাইগাৰ এটা মানে কি হয়, ইটস আ ফ্ৰী এনিমেল, ৰাইট, টাইগাৰ ইজ আ ভেৰি পাৱাৰফুল এনিমেল। তো সেই পাৱাৰফুল কিমান হয়, মানুহবিলাকে তাৰ পৰা কিমান ভয় খায়, সেইটো বস্তুৱে পোৰ্ট্ৰে কৰিছে। That's the kind of animal a tiger is. টাইগাৰ কি হয়, সি নিজৰ হিচাপত থাকে, he is like the a very powerful animal in the jungle, অকমান হায়াৰকি এটা ওপৰত হয়, so বেলেগ এনিমেলছ বিলাকে ভয় খায়, he attacks, he does not live in a caged zoo, সেইটো কথা কৈছে। Okay, so here it's saying যে সি কৰিব কি লাগিছিলে আৰু কৰিছে কি। So basically এটা টাইগাৰৰ natural behaviorটো যোনটো হয় সেইটো আমাক ক'ব চেষ্টা কৰিছে পঢ়িতে। Okay, so it says that a wild tiger is fearless and powerful, of course. So it may come near the village at the edge of the jungle, growl loudly, show its sharp teeth and claws, and frighten the villagers. মানে ভয় খুৱায়, টাইগাৰ এটাই নিজে ভয় নাখায়, সি ভয় খুৱায় বেলেগক। Okay, so that's how a tiger its natural behavior is, but instead এটা কি হৈ আছে, সি কি কৰি আছে, he is তাক বন্দী কৰি থোৱা গৈছে, he is caged, তাক কেজত ভৰাই থোৱা গৈছে। Okay, where he has no freedom at all. Next আমাক কৈছে যে but he is locked in a concrete cell, his strength behind bars, stalking the length of his cage, ignoring visitors. এটা কি কৈছে যে সি কৰি কি থাকিব লাগিছিলে আৰু কৰি কি আছে। Okay, so what is happening, the thing that is happening is he is now locked in a concrete cell. Concrete cell মানে কি, এটা তোমাৰ যোনটো জু তোমালোকে যদি চিৰিয়াখানাত গৈছা দেখিছা ন, টাইগাৰ্ছ বিলাকো যেনেকে বন্দী কৰি ৰখা যায় মানে এটা কেজৰ ভিতৰত ন, তো কৈছে কি এনেকে কনক্ৰিট চেল মানে কি, কনক্ৰিট এনেকা তোমাৰ এনেকা বন্দী আইৰন বাৰ্ডৰ পিছফালে সি তাক মানে বন্দী কৰি ৰখা গৈছে, ঠিক আছে। আৰু কৈছে যে হি ষ্ট্ৰেংথ বিহাইণ্ড বাৰ্ছ, যে তাৰ শক্তিখিনি এটা সি একো ইউজ কৰিব পৰা নাই, বিকজ কনক্ৰিট চেল, দ্য চেল ইজ ভেৰি ষ্ট্ৰং, মানে এটা প্ৰিজন, তাক ইম্প্ৰিজন কৰা গৈছে, বহুত ষ্ট্ৰং, তাৰ পৰা সি ওলাই আহিব নোৱাৰে। অকে, তো হি তাৰ ষ্ট্ৰেংথ খিনি ইটছ বিহাইণ্ড বাৰ্ছ, ঠিক আছে, মানে সি যে জেলত বন্ধ হৈ তাৰ পিছফালে তাৰ ষ্ট্ৰেংথ তাৰ লগত আছে, বাট তাৰ ষ্ট্ৰেংথ খিনি তাক জেলৰ পৰা ওলোৱাতে সহায় কৰা নাই। Okay, stalking the length of his cage, ignoring visitors. So কি কৈছে যে সি এনেকে stalking মানে কি, ইফালৰ পৰা সিফালে এনেকে ঘূৰি ফুৰিছে, ইফালৰ পৰা সিফালে, ঠিক আছে, আৰু কাকো মানে ভিজিটৰ্ছ খিনি পাত্তা নিদিয়ে, সি কথা ভালকে নাপালে, চৰি,
what I'm trying to say. মানে জেনাৰেলি আমাৰ কি হয় যদি কি বুলি কয় হলে ইগনোৰিং ভিজিটৰ যদি মানুহৰ ক্ষেত্ৰত আমি ক'লোহেঁতেন হয় নাই ইগনোৰিং বুলি ক'লে এটা মানুহৰ ক্ষেত্ৰত যদি কওঁ ইগনোৰিং ভিজিটৰ্ছ বোলে ঘৰলৈ আলহী আহিছে ইগনোৰ কৰিছে মানে কি বাচ্চাটোৱে ইগনোৰ কৰিছে মানে কথা চথা পতা নাই মনে মনে আছে ভিতৰত সোমাই আছে বাট সেইটো তুমি দেখিছা এটা এনিমেলক সেনেকুৱা মানে হিউমেন ইমোশ্যন দি দিছে ওকে ইয়াৰ বিষয়ে মই তোমালোকক কম অলপ পিছত ওকে ফিগাৰ অফ স্পীচ আমি পঢ়িম তেতিয়া মই কম তোমালোকক চ' মানে কি পাত্তা দিয়া নাই মানে কি that means he is ignoring them what that is ignoring that is a human emotion is given to a tiger that means what he's not paying attention to them he is in his like own thoughts যে মই ইয়াৰ পৰা কেতিয়া ওলাম ইয়াত মই কি কৰি আছো okay I'm powerless here that's how he's feeling alright so that human emotions দিয়া গৈছে so basically in this stanza কৈছে যে তাৰ যিমান পাৱাৰ আছে যিমান পাৱাৰফুল হলেও সি যে কেজটোত বন্ধ হৈ আছে যে তাৰ মানে সেইকাৰণে সি পাৱাৰলেছ ফিল কৰিছে তাৰ পাৱাৰ খিনি তাক কাম দিয়া নাই একো হেল্প কৰা নাই হি ইজ লকড এণ্ড হি হেজ লষ্ট হিজ ফ্ৰীডম আৰু কৈছে যে ইট কিপছ ৱাকিং ফ্ৰম ওৱান এণ্ড অফ দ্য কেজ টু দ্য আদাৰ এণ্ড pays no attention to the visitors because they sad and unhappy of course কি কৈছে যে সি ইফালৰ পৰা সিফালে ঘূৰিয়ে ফুৰে মানুহবিলাক এনেকে চাই তাৰ ফটো চটো মাৰি যায় সি খালি কাকো পাত্তা নিদিয়ে because he is unhappy and sad because that's not his natural habitat okay that is not his natural habitat and that nathake nemele so basically he is struggling there so he is not liking where he is এটা word meaning কি দিছে চোৱা concrete cell as I was saying prison এটা okay তারপর কি কইছে strength behind bars এই বস্তুটো যে কইছে strength behind bars কি বুঝাইছে tigers powers cannot be used because তাক বন্দী কৰি ৰাখিছে সেইকাৰণে তাৰ পাৱাৰ খিনি ইউজেবল নহয় এতিয়া okay so next কি কইছে চোৱা he hears the last voice at night the patrolling cars and stars and stares with his brilliant eyes at the brilliant stars কি কইছে যে লাষ্ট মানে সব ঘূৰি যোৱাৰ পিছত গোটেই দিনটোৰ মানে একদম এট দা এণ্ড অফ দা নাইট মানে ঠিক আছে সব হ'ব এতিয়া চিৰিয়াখানা মানুহখিনিও গুচি গ'ল সব গুচি গ'ল এট দা এণ্ড অফ দা নাইট সি শুনি আছে আৱাজ শুনিছে পেট্ৰলিং কাৰ্ছ মানে কি ৰাতিৰে তোমাৰ মানে পুলিচৰ গাড়ী ফালে গৈ থাকে ৰাইট পেট্ৰলিং কৰা মানে কি that means when the police cars ইফালে সিফালে ঘূৰি ফুৰে to watch নাইট ডিউটি থকা পুলিচ বিলাক যে ঘূৰি ফুৰে যে চাই ক'ৰবাত কিবা হৈছে নেকি বুলিকে so পুলিচৰ গাড়ীৰ চাউণ্ডটো শুনিছে সি পেট্ৰলিং কাৰৰ চাউণ্ড শুনিছে বুলি কৈছে আৰু কি কৈছে যে and stares with his brilliant eyes at the brilliant stars আৰু সি মানে ৰাতি লাষ্টত মানে কি কৰে সি নিজৰ কেজৰ মাজেদি সি মানে তৰাখিনিক চাই আছে ঠিক আছে so brilliant stars brilliant eyes এনে বুলি কৈছে মানে কি he is looking at the stars he is মানে sad and unhappy but he is somehow মানে ভাবিছে just মানে he is imagining somehow that he gets to get out of that cage okay so that is basically এই যোনটো ইমেজ তোমাক দেখুৱাইছে এইটো মানে টাইগাৰটোক in a sad way he sad emotion দেখাব ট্ৰাই কৰিছে যে he is powerless he is locked he cannot do anything he has lost his freedom he একো কৰিব পৰা নাই নিজৰ ইচ্ছা মতে সেইটো বস্তু অকমান ইয়াত আমাক দেখাব চেষ্টা কৰিছে ঠিক আছে so here we can see the tiger's sad emotion okay কৈছে the stars remind the tiger of the freedom it has lost it dreams of the open jungle while remaining trapped inside the cage মানে কি তৰাবিলাকক চাই তাৰ কি মনত পৰিছে সি তৰাবিলাকক চাই তাৰ habitat his wild habitat তাত মনত জংগললে মনত পৰিছে because there he to তৰাৰ তলতে শুই থাকে right he is like sky তলতে মানে আকাশৰ তলতে শুই থাকে that's his natural habitat so সি সদায় দেখি থাকে তেনেকে but now what is happening now those same stars remind him of the freedom that he has lost যোনটো সি freedom হেৰুৱালে okay তাৰ বিষয়ে মানে সি তৰাখিনি চাই তাৰ সেইটো বস্তু মনত পৰিছে so basically you can see he has that sadness inside him that anger inside him about him losing his freedom okay so next এটা overall যদি আমি central idea of the poem আমি চাবলৈ যাওঁ ইয়াত কৈছে যে the poem contrasts the life of a tiger in a zoo with its life in the jungle এই টাইগাৰটোৰ জু মানে চিৰিয়াখানাৰ লাইফটো আৰু তাৰ ওয়াইল্ড এটা জংগলত থকা লাইফটোৰ আমি এটা কন্ট্ৰাষ্ট ডিফাৰেন্স দেখি পাওঁ ই জুত থাকি তাৰ কেনেকুৱা অৱস্থা হৈছে আৰু ওয়াইল্ডত থকা হল সি কেনেকে থাকিলে হেতেন তাৰ বিষয়ে আমাক কৈছে ওকে নেক্সট কৈছে যে it shows that a tiger is meant to live freely in the jungle where it can hunt and move naturally কৈছে যে tiger is not an animal to be kept in the zoo okay he is a powerful animal but he is a free animal so he নিজৰ ইচ্ছা মতে যেনেকে বিচাৰে হেনেকে থাকিব পাৰিব লাগে but he পৰা নাই তাক showcase কৰিবৰ কাৰণে zoo সোমাই থৈছে বুলি কৈছে a zoo cage may keep the tiger safe but it takes away its freedom strength and happiness
যেহেতু মানুহবিলাকে টাইগাৰ হান্ট কৰি দিয়ে ৰাইট দ্যাটছ ৱাই সামটাইমছ ইট ইজ নিডেড টু বি কেপ্ট ইন আ কেজ বা ক'ৰবাত তাক ভৰাই থ'ব লাগে দৰকাৰ হ'ব পাৰে কেতিয়াবা বাট কি হয় ইভেন দো তাৰ কেতিয়াবা ভালৰ কাৰণে বা বেয়া কাৰণে হ'লেও তাক যদিও তুমি কেজত ৰাখি থৈ দিয়া বাট somewhere no that very thing actually snatches away his happiness his freedom নাথাকিলে মানুহ তোমাক যদি বন্দী কৰি ৰাখি দিয়ে কেনেকুৱা লাগিব you won't be able to stay in a room বহুত দিনৰ কাৰণে তোমাক বোলে সব বস্তু দিছে খানা পিনা খালি তোমাক লক কৰি থৈছে বাহিৰলৈ তুমি ওলাব নাপাবা you will crave that right তোমাৰ ক্ৰেভিং হ'ব যে মই বাহিৰলৈ ওলাই যাওঁ ঘূৰি ফুৰো বুলিকে কিমান সোমাই থাকিবা ৰুমটোৰ ভিতৰত আমিতো মানুহবিলাকেতো আমি ৰুমটোৰ ভিতৰত বহুত দেৰি সোমাই থাকিব নোৱাৰো so same goes for the animal as well সেইটো বস্তু আমাক ইয়াত কৈছে okay next কৈছে the poet highlight the sadness and helplessness of animals kept in captivity কৈছে যে এইটো পয়েমত থ্ৰু দি আমাৰ পোয়েটে এই যে ক্যাপটিভ কৰি মানে বন্দী কৰি ৰখা এনিমেলছ খিনিৰ বিষয়ে কৈছে সিহঁতৰ কেনেকুৱা এটা লাগিব পাৰে how much they long for freedom okay সিহঁতে যে কিমান আশা কৰি থাকে ওলাই মানে ফ্ৰীলি ঘূৰি ফুৰিব পাম বুলিকে সদায় ডেইলি একেটা জেগাতে ঘূৰি ফুৰি মানে বিকজ ইভেন দো একেটা জংগলত ঘূৰি ফুৰি দ্যাটছ দেয়াৰ হোম ৰাইট বাট এটা কেজ can never feel like a home a cage is a cage তো এইটো বস্তু কৈছে যে মানে কিমান হেল্পলেছ কিমান সিহঁতি মানে হেল্পলেছ আৰু পাৱাৰলেছ ফিল কৰিব পাৰে the animals who are held captive okay তাৰ বিষয়ে আমাক কৈছে so that is basically the central idea of the poem then next we will look at the rhyme scheme okay আমি rhyme scheme to some yes so তোমালোকে rhyme scheme to junto hoy ami first tote will read the poem right he stops in his vivid stripes so ami heri bilak sam rhyming words kin sam stripes ami a dilu does not rhyme okay kejor log rhyme nokore karone ami b dilu okay white to kejor log rhyme nokore stripe log rhyme nokore he karone ami etu c kori dilu rage to khali kejor log rhyme korise karone etu b ami yat bibohai dilu যদি rhyme নকৰে a b c d দি যাবা যোনটো rhyme কৰিব যোনটো লগত rhyme কৰিব হেতু মিলাই দিবা that is your rhyme scheme okay কিন্তু তোমাৰ rhyme scheme so a b c b এটো আমি পালো first stanza rhyme scheme হয় আমাৰ next stanza কেইটা হেতু ৰিপিট হৈছে নেকি চাও আমি ঠিক আছে last word to সদায় last word to মন কৰিবা shadow grass ৰ rhyme হোৱা নাই এটো a হৈ যাব ঠিক আছে again grass তোমাৰ হললৰ rhyme হোৱা নাই b হৈ গল এটো c হৈ যাব grass আৰু pass খালি rhyme হৈছে এটো b হৈ যাব ঠিক আছে okay same here also houses আৰু edge rhyme হোৱা নাই খালি তোমাৰ clause rhyme হোৱা নাই again sorry এটো b হ'ব okay my mistake this is your b this is c but edge আৰু village rhyme হৈছে এটো b a b c b হৈ গল again next stanza cell আৰু bar rhyme হোৱা নাই a b হৈ গল bars cage rhyme হোৱা নাই c হৈ গল bars আৰু visitors এটো rhyme হৈছে a b c b হৈ গল again night আৰু cars rhyme হোৱা নাই a b হৈ গল eyes cars rhyme হোৱা নাই c হৈ গল cars আৰু stars rhyme হৈছে b হৈ গল ঠিক আছে so we see that in every stanza আমাৰ rhyming scheme কি হৈছে a b c d a b c d a b c d a b c d a b a b c d so basically আমি ক'ব পাৰো আমাৰ rhyming scheme কি হয় আমি ক'ব পাৰো যে আমাৰ rhyming scheme হৈছে a b c d this is your rhyming scheme okay so moving forward yeah so এতিয়া আমি next আমি চাম আমাৰ poetic devices যাক আমি figure of speech বুলিও ক'ব পাৰো okay so we will be looking at our poetic devices যাক আমি figure of speech বুলিও ক'ব পাৰো ইয়াত মই লিখি দিছো previous rhyming scheme তো মই ইয়াত লিখি দিছো rhyme scheme আমাৰ হৈছে a b c d okay next এটা কি হৈছে আমি first আমাৰ poetic device পালো কি imagery কি হয় poet tries to create an image about the tiger ঠিক আছে সো টাইগাৰ টো কেনেকুৱা হয় টাইগাৰ টো পোৰ্ট্ৰেট কৰিছে ভাষাৰে টাইগাৰ টো পোৰ্ট্ৰেট কৰিছে টাইগাৰ দেখিব কেনেকুৱা হয় ঠিক আছে সো কি কৈছে চোৱা ফাৰ্স্ট কৈছে vivid stripes মানে কি টাইগাৰ টোৰ স্কিন টো কথা কৈছে ওকে কেনেকুৱা vivid stripes আছে বুলি কৈছে দেন patch of velvet white তাৰ যে পখিনি পাঞ্জা খিনি যে তাৰ যে এনেকে যে গুটেখন ফৰ্জ আছে তাৰ বিষয়টো ডেসক্ৰাইব কৰিছে নেক্সট কৈছে brilliant eyes brilliant stars এটা ভিজুৱেল ইমেজৰি হয় ওকে টাইগাৰৰ চকুটোৰ কথা কৈছে সো এটা ইমেজৰি মানে কি তোমাক এটা ইমেজ পেইন্ট আউট কৰিছে বাই ইউজিং words okay next কৈছে তোমাৰ metaphor এটা metaphor কি হয় metaphor দুটা বহুত অমিল বস্তুৰ মাজত কম্পেৰিজন কৰা যায় বাট লাইক আৰু as ইউজ নকৰাকে যদি লাইক আৰু as ইউজ কৰা গৈছে কম্পেয়াৰ কৰিবলৈ কাৰণে তেতিয়া হলে তাক আমি সিমিলি বুলি কওঁ যদি কম্পেৰিজন কৰিছে বাট লাইক আৰু as ইউজ কৰা নাই দ্যাট মিন্স এটো metaphor হয় okay এতিয়া
on pads of velvet quiet. তো ইয়াত কি কৰিছে, compare the tiger's paws to velvet. টাইগাৰৰ যোনটো প হয়, মানে তাৰ ভৰি বুলিয়ে কৈছো, পাঞ্জাখিনি যোনখিনি হয়, তাৰ যোন স্কিনটো লাগি আছে সেইটো কি হয়, কোমল হয়। অলদো ইটস ডেঞ্জাৰাছ, বাট কি হয়, কোমল হয়। আৰু ভেলভেট কাপোৰটো যোনটো হয় কোমল হয়, হয় নাই? দুটা বহুত বেলেগ বেলেগ বস্তু বাট কম্পেৰিজন কৰিছে। আৰু ইয়াতে লাইক আৰু এজ ইউজ কৰা নাই, সেইকাৰণে আমি ক'ব পাৰো যে এই লাইনটোত কম্পেৰিজন কৰিছে। অকে, কম্পেয়াৰ দ্য টাইগাৰ পজ টু ভেলভেট, ঠিক আছে? আৰু সেইকাৰণে আমি ইয়াত মেটাফৰ ইউজ হৈছে বুলি আমি ক'ব পাৰো। অকে, নেক্সট personification. The personification এই বস্তুটো চাবা, মই যে মাজতে পইণ্টটো বুজাই থাকোতে কৈছিলো যে টাইগাৰক হিউমেন ফিলিংছ দিছে বুলি। অকে, সো এটা নন হিউমেন বস্তু এটা, লাগিলে তোমাৰ টাইগাৰ হওক, এটা এনিমেল হওক যোনটো টাইগাৰ হয়, অকে, বা বেলেগ কিবা বস্তু আছে, এনিথিং উইচ ইজ নট হিউমেন, বা তাক যদি হিউমেন কোৱালিটিজ দি দিয়ে, সেইটো আমি পাৰ্চনিফিকেশ্যন কৰিছে, পাৰ্চনিফাই কৰিছে বুলি আমি ক'ব পাৰো। সো টাইগাৰ ইজ নট আ হিউমেন, বাট টাইগাৰক হিউমেন ইমোশনছ দিছে। হাউ? আমি এণ্টায়াৰ পইণ্টটো দেখিছো, টাইগাৰটোৱে চেডনেছ ফিল কৰিছে, তাৰ হেল্পলেছ ফিল হৈছে, সেই বস্তু হি ফিল পাৱাৰলেছ, সেই গোটেইখিনি দ্য poet has given the tiger human emotions. So that's how we can see that টাইগাৰক পাৰ্চনিফাই কৰিছে, সেইকাৰণে পাৰ্চনিফিকেশ্যনটো টাইগাৰ জেগাত ইউজ কৰিছে। The tiger are given, the tiger's emotions are given human qualities. ঠিক আছে? নেক্সট আছে আমাৰ অক্সিমৰন ইউজ হৈছে। অক্সিমৰন কি হয়? An oxymoron is a combination of two opposite or contradictory words used together. অক্সিমৰন হৈছে তোমাৰ দুটা অপজিট ৱৰ্ড যদি আমি একেলগে বহাই দিওঁ, কিবা এটা মিনিংফুল কথা এটা উলিয়াবৰ কাৰণে, মিনিংফুল ৱৰ্ড এটা বনাবলৈ কাৰণে, ঠিক আছে, which is a deeper meaning. তো আমি অক্সিমৰন ক'ব পাৰো। যেনেকে ফৰ এক্সাম্পল, ইয়াত আমাৰ কি আছে, ইয়াত আমাৰ ইউজ কোৱাইট ৰেজ। কোৱাইট ৰেজ যদি আমি লিটাৰেল মিনিং চাব যাওঁ, কোৱাইট মানে কি, মনে থকা। ৰেজ মানে কি, খং কৰিলে কেনেকুৱা হয়, পুৰা ভৰকি যাওঁ, পুৰা একদম চিঞৰ বাখৰ কৰো খঙত, হয় নাই? বাট কোৱাইট ৰেজ মানে কি, তাৰ খংটো ভিতৰত আছে, গহীন, তাৰ খং উঠিছে বহুত বেছিকে, বাট সি কোৱাইট আছে, খঙত সি চিঞৰ বাখৰ কৰা নাই, হি ইজ এংগাৰ ইজ ইনচাইড, সেই বস্তু ক'ব চেষ্টা কৰিছে। অকে, এটা ডিপাৰ মিনিং বুজাইছে। অক্সিমৰন মই তোমাক বিচাইড দ্য পইণ্ট বেলেগ এটা চিম্পল এক্সাম্পল দিছো, লিভিং ডেড, দেট ইজ এন অক্সিমৰন। লিভিং মানে কি জীয়াই থকা, ডেড মানে কি মৰি যোৱা, দুটা একেলগে ইউজ কৰিছে কিবা এটা মিনিং উলিয়াবৰ কাৰণে, ৰাইট? চ' লিভিং ডেড সেইটো এটা অক্সিমৰন। চ' অক্সিমৰন ইজ লাইক দেট, দুটা অপজিট ৱৰ্ড একেলগে বহাই দিয়ে টু মেক আ সেন্টেন্স মিনিংফুল। নেক্সট লাষ্ট আমাৰ পয়েটিক ডিভাইচেছ চিম্বলিজম। চিম্বলিজম কি হয়? চিম্বলিজম মানে কিবা এটা চিম্বলাইজ, কিবা এটা তোমাৰ এটা মিনিং বুজাব ট্ৰাই কৰিছে, কিবা এটা বস্তু ইউজ কৰি পিনে তাৰ থ্ৰুদি বেলেগ এটা ডিপাৰ মিনিং বুজাব ট্ৰাই কৰিছে। চ' চিম্বলিজম is the use of a person, object or idea to represent something else or a deeper meaning. এতিয়া এই পয়েমটো এন্টাৰলি আমি টাইগাৰৰ কথা পাতিলো, হয় নাই? তো ইয়াত কি কৈছে? The tiger represents wild freedom and the cage symbolizes human control and captivity. তো দেখিছা, টাইগাৰটো মানে এটা ফ্ৰীডম, ৱাইল্ড ফ্ৰীডম, এনিমেল বিলাকৰ ফ্ৰীডমটো কথা চিম্বলাইজ কৰিছে, আৰু কেজটোৱে সেই যে বন্দী হৈ থাকে, কেপটিভিটি, সেই দুটা বস্তু মানে জাষ্ট এটা চিম্পল কিবা এটা বস্তু লৈছে, এনিমেল হওক বা কিবা কেজ হওক, কিবা থিং লৈছে, বাট সেইখিনি জাষ্ট বস্তুখিনি তাৰ লিটাৰেল মিনিংটো আছে, তাৰ সেইটোৱে কিবা এটা বেলেগ ৰিপ্ৰেজেন্ট কৰিছে, ঠিক আছে, সেইটো দেখাব চেষ্টা কৰিছে। দ্য টাইগাৰ has been represented as something, as an animal, as other animals who who have their own freedom. কেনেকে বন্দী হৈ থাকে, বা তেওঁলোকৰ নিজৰ ফ্ৰীডম আছে, তেওঁলোকৰ নিজৰ ৱাইল্ড ফ্ৰীডম আছে, which they are not getting. কেজটোৱে কি চিম্বলাইজ কৰিছে? সেই যে বন্দী হৈ থাকে, সেই এনিমেল বিলাক যে বন্দী হৈ থাকে, that what the cage symbolizes, ৰিপ্ৰেজেন্ট কৰিছে সেই কেপটিভিটি আৰু কন্ট্ৰল, হিউমেন কন্ট্ৰল ৰিপ্ৰেজেন্ট কৰিছে, ঠিক আছে? চ' আল্টিমেটলি তোমালোকৰ whenever you read a poem, always find out ৰাইমিং স্কিমটো কৰিবলৈ বহুত ইজি হয়, you just have to match কোনটো কোনটো ৰাইম কৰিছে, ঠিক আছে? stanza wise মেচ কৰিবা। বাট again, poetic devices সদায় পঢ়িবা। whenever you are reading a poem, always go for the poetic devices, because examত তোমালোকৰ আহিব, লাইন এটা দি দিব, সুধিব এইটো ইয়াত কোনটো poetic device ইউজ হৈছে। So always read your poetic devices very carefully. সেইকাৰণে তুমি poetic deviceৰ মিনিং খিনি জানিব লাগিব, কোনটো কি হয়। কিছুমান I think you might have done, but keep practicing. Okay, that way it would be easier for you. বেলেগ পয়েমো তুমি পটককে উলিয়াব পাৰিবা। Okay, moving forward to the last segment of our video. এতিয়া তোমালোকৰ সন্মুখত মই দুটা কুৱেশ্যন ৰাখিছো। Okay, so in our comment section you can answer our questions. So first question মই সুধিছো, the phrase in his quiet rage best conveys the tiger is calm and enjoying the zoo, silently angry because he has lost his freedom, sleeping peacefully inside the cage, waiting for visitors to feed him. That in his quiet rage, কি বুজাইছে? In the poem, এই লাইনটোৱে, এই particular phrase তোমাক কি বুজাইছে?
যে টাইগাৰটোৱে জুত এনজয় কৰি আছে, সেইটো বুজাইছে নে তাৰ ভিতৰি খং উঠি আছে বিকজ তাৰ ফ্ৰীডম নাই, সেইটো বুজাইছে নে সি যে শান্তিকে শুই আছে সেইটো বুজাইছে নে সি ভিজিটাৰ্ছ বিলাক আহিব তাক চাব তাক খানা দিব সেইটো কাৰণে ৰখি আছে। So which is going to be answer? Please আমাৰ comment section answer কৰিবা তোমালোকে। Next question to মই সুধিছো, which of the following best explains the poet's contrast between the water hole and the concrete cell? So এই গিটাৰ ভিতৰত কোনটোৱে বুজাইছে কন্ট্ৰাষ্ট মানে ডিফাৰেন্সটো এটা ৱাটাৰ হোল আৰু কনক্ৰিট চেল। ৱাটাৰ হোল মানে কি কৈছিলো এই নদী বা ষ্ট্ৰীম য'ত মানে এনিমেলছ বিলাকে আহি পানী খাইহি, আৰু কনক্ৰিট চেল মানে কি সেই জুৰ কেজটো য'ত টাইগাৰ বিলাক বা বেলেগ এনিমেলছ বিলাকো বন্দী ৰখা যায়। ঠিক আছে, কৈছে both are places where the tiger feels safe. The water hole symbolizes the tiger's natural freedom while the concrete cell symbolizes imprisonment. Both places are equally suitable for the tiger. The concrete cell is better because it protects the tiger from danger. এটা কি কৈছে যে দুটাই ভাল স্পেস হয় নে এটা বেয়া এটা ভাল হয় নে তোমাৰ কি কৈছে যে কি বুলি কয় এটাই তোমাৰ টাইগাৰটো ফ্ৰীডম ৰিপ্ৰেজেন্ট কৰে, এটাই তোমাৰ টাইগাৰটো বন্দী হৈ যে ক্যাপটিভিটি ৰিপ্ৰেজেন্ট কৰে, কি কৰিছে? ঠিক আছে, মই তোমালোকক এইখিনি দিছো question 2 question. So you look at the questions carefully, you analyze it and you answer. So please drop your answer in the comment section. So আজিৰ ভিডিঅ ইমানেই আছিলে, ইমানতে সামৰিছো। I'll see you soon. I'll meet you soon in the next video with a new poem. So, Ajile Imante Hamori. So, thank you so much. Please keep watching this. Thank you.